Good morning everyone. Today we discuss series 7, okay, under microeconomics. আমি ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ 7 নম্বৰ সিৰিজটো স্টাৰ্ট কৰিম। যোৱা ক্লাছলৈকে অনুমান সিদ্ধ উপযোগিতাৰ ধাৰণাৰ অধীনত মিন্স অৰ্ডিনেল ইউটিলিটি এনালাইসিসৰ হিক্সেলিনৰ কনসেপ্টত হোৱাট ইজ আইসি নিৰপেক্ষ ৰেখা কি নিৰপেক্ষ ৰেখাৰ মানচিত্ৰ কি হয় না নহয় তাৰ লগে লগে আমি নতুন এটা কনসেপ্ট পঢ়িছিলো প্ৰান্তিক প্ৰতিকল্পনাৰ হাৰ যেটো আমি নিৰপেক্ষ ৰেখাৰ ঢাল বুলি কৈছিলো ওকে সো সেই কনসেপ্টটো মই আজিও লৈছো কাৰণটো হৈছে এই মাৰ্জিনাল ৰেট অফ সাবস্টিটিউশন প্ৰান্তিক প্ৰতিকল্পনাৰ হাৰ এই কনসেপ্টটো আমি যোৱা ক্লাছত বুজি আহিছিলো ওকে কিন্তু এই মাৰ্জিনাল ৰেট অফ সাবস্টিটিউশন বা প্ৰান্তিক প্ৰতিকল্পনাৰ হাৰ কনসেপ্টৰ কিছুমান নেচাৰ আছে সেই নেচাৰখিনি আমি আজি আলোচনা কৰিব যত্ন কৰিম ওকে the question to হৈছে marginal rate of substitution তাৰ নেচাৰ বা প্ৰকৃতিটো জানাৰ আগত যোৱা ক্লাছত মই হোৱাট ইজ MRS কনসেপ্টটো কৈছিলো আৰু সেই MRS কনসেপ্টটো মই অকমান আকৌ ৰিপিট কৰি দিছো ওকে যদি ৰিপিটটো কৰিব লগা হয় আমি এনেকা ৰিপিট কৰিম যে আমি কৈছিলো যে MRSxy what it is no so marginal rate of substitution x for y mane hoise marginal rate of substitution x for y means that the rate at which one commodity is give up for one another additional commodity তুমি যদি বস্তুটো ভালকে কোৱা তেতিয়া হলে MRSxy mane hoise the rate at which consumer ready to give up any number of y to get one additional unit of x tar mane kiman harot bhukta jone y দ্ৰব্যটোৰ পৰিমাণ ত্যাগ কৰাৰ বিপৰীতে x ৰ এটা অতিৰিক্ত গুট লাভ কৰিব that means কথাটো উলুটাকৈ ক'লে x ৰ একক গুট লাভ কৰাৰ বাবে y দ্ৰব্যটোৰ কিমানখিনি আমি ত্যাগ কৰিম মিন্স গিভ আপ কৰিম ওকে সো হি গিভ আপ কৰাৰ প্ৰচেছটোৰ নামে আছিল MRSxy আৰু সেই বস্তুটো আমি নিৰপেক্ষ ৰেখাত যেতে গ্ৰেজুৱেলি পাইছিলো তেতে বস্তুটো ডিমিনিশ হৈছিল মিন্স কমি গৈছিল ক্লিয়াৰ সো বস্তুটো মই ৰিপিট কৰি আছো আজি আকৌ ডায়াগ্ৰামত অলপ শৰ্টকে মই বস্তুটো কৰিব যত্ন কৰিছো যোৱা ক্লাছত যেহেতু বুজিছো যেনেকা দিস ইজ আমাৰ আইসি কাৰ্ভ নিৰপেক্ষ ৰেখা এই নিৰপেক্ষ ৰেখাৰ মই এটা বিন্দু ললো এই বিন্দুটোত 0 সাপোজ x দ্ৰব্যৰ এটা গুট y দ্ৰব্যৰ সাপোজ 20টা গুট না एग्जांपल ললো নেক্সট টাইম x দ্ৰব্যৰ মই সোৱা এটা গুট বঢ়াইছো আৰু ইয়াৰ মই সাপোজ 12 লিখিলো মিন্স 8টা গুট কমাইছো তাৰ মানেটো হৈছে সোৱা MRS ৰ মিনিংটো ওলাব কনজিউমাৰ ready to give up মানে হৈছে কিমান ত্যাগ কৰিছে 20 ৰ পৰা 12 তাৰ মানে 8 ত্যাগ কৰিছে 8টা y ৰ গুট ত্যাগ কৰি মিন্স কমাই x ৰ এটা অতিৰিক্ত গুট মানে এটা বাঢ়িছে সোৱা x ৰ এটা গুট লাভ কৰিছে that means simply ক'ব গলে ই কমিছে ই বাঢ়িছে কিন্তু বেসিক কনসেপ্টটো তুমি ভালকে যদি বুজা তেতিয়া হলে আৰু এটা গুট দি বুজাব লাগিব সাপোজ ইয়াৰ আৰু এটা গুট বঢ়ালো 2 ৰ পৰা 3 হল এটো সোৱা ইয়াত মই 8 লিখিলো তে কনসেপ্টটো হৈছে y or give up to ইমান মানে কিমান ডেল্টা y কনসেপ্ট আৰু এইখিনি কমা মানে হৈছে 8 কমিল ন এফালে এটো এইখিনি বাঢ়িছে হয় নে নহয় এইখিনি বাঢ়িছে এইখিনি মানে এইখিনি তাৰ মানে ডেল্টা x 1 ঠিক ইয়াৰ পৰা যদি তুমি ইয়াত আহা তেতিয়া হলে y or ইমান কমিছে ইমান মানে ডেল্টা y আৰু এটো কমা মানে 12 ৰ পৰা 8 4 কমিছে এফালে সোৱা ডেল্টা x আকৌ 2 ৰ পৰা 3 1 ইউনিট বাঢ়িছে that means মই ক'ব বিচাৰিছো
consumer when move from A to B point, B to C point, in that situation consumer ready to give up 8 units of Y for 1 additional unit of X. Again B to C, consumer ready to give up 4 units of Y, 4 units of Y for 1 additional unit of X. Okay, that means delta Y by delta X or gap to tomar prothom 8/1, delta Y by delta X or gap to 8/1 means 8 ওলাইছে। নেক্সট বিৰ পৰা C লৈ যদি যোৱা তেতিয়াহলে delta Y by delta X or gap to তোমাৰ ওলাইছে 4/1 means 4. So এই যে delta Y by delta X যেটো এই কনসেপ্টটো, this is nothing but one point to another point. কার্ভটোৰ এটা পয়েন্টৰ পৰা আনটো পয়েন্টৰ যেটো চেঞ্জ, সেই চেঞ্জটোৰ মানে হৈছে স্লোপ অফ ইনডিফারেন্স কার্ভ, আৰু এই স্লোপটোৰ নামে হৈছে delta Y by delta X, আৰু delta Y by delta X nothing but কি MRSxy. But in the process আমি যদি কন্টিনিউ যাও তেতিয়াহলে সোয়া delta Y by delta X or কনসেপ্টটো কিন্তু গ্যাপটো কমি আহিছে, 4 ওলাইছে, হয়নে? means MRSxy এর ভ্যালু টু 8 আৰু 4 হইছে। সো গ্রাজুয়ালি ডিমিনিশ হইছে। ফাইনালি মই কথাটো আকৌ রিপিট কৰিছো, MRSxy nothing but the rate at which consumer ready to give up any number of Y for 1 additional or same increment of X. তার মানে X এর চেঞ্জটো একে সমান, ইয়াত 1 এর পৰা 2, 2 এর পৰা 3 একে একে হইছে, তুমি 2 দিও লিখিব পাৰা, 2 এর পৰা 4, 4 এর পৰা 6, 2 2 গ্যাপ হ'ব, কিন্তু ইয়াৰ গ্যাপটো ইকুয়াল হ'ব, এই ফলৰ গ্যাপটো কমি আহিব, সেই কাৰণে সে ভ্যালুটো কমি আহে, আৰু তাৰ কাৰণে কনসেপ্টটো এটো ডিমিনিশিং হৈ যায়। ওকে, আৰু এতিয়া প্ৰশ্ন হল, যোৱা ক্লাছত মই হেতু কোৱা নাছিলো, আইসি কাৰ্ভডাল কনভেক্স হোৱাৰ আৰৰ কাহিনীটোৱে হৈছে ডিমিনিশিং MRSxy. ওকে, এতিয়া কোৱেশ্চন হল ডিমিনিশিং MRSxy হলে আইসি কি হয়? আইসি কেন্দ্ৰৰ প্ৰতি উত্তল হয়, ইংলিশত কনভেক্স টু দা অৰিজিন। সেকেন্ড, কনভেক্স টু দা অৰিজিন কি হয়? তেতিয়া তুমি কবা ডিমিনিশিং MRS হলে হয়। ডিমিনিশিং MRS হলে কি হয়? কনভেক্স টু দা অরিজিন হয়। কনভেক্স টু দা অরিজিন হলে কি হয়? ডিমিনিশিং MRS হয়। বাট কুৱেশ্যন হৈছে সেই সময়টো তোমাক যদি কুৱেশ্যন হোদে এক্স আৰু ওয়াই দ্ৰব্য দুটা কি গুডস, ওকে, কি গুডস বুলি কৈছো, তেতিয়া এনসার হ'ব গুডস। ইয়াত এই কনসেপ্টত গুডস দুটা ইমপারফেক্ট, ওকে, ইমপারফেক্ট substitutes, imperfect substitute goods. Okay, that means মই কব বিচাৰিছো perfect পূৰ্ণ নহয়, অপূৰ্ণ তোমাৰ প্ৰতিকল্পন, অপূৰ্ণ প্ৰতিকল্পন দ্ৰব্য imperfect substitute goods ৰ ক্ষেত্ৰত MRS সদায় ডিমিনিশ হয়, আৰু imperfect substitutionত MRS যদি ডিমিনিশ হয়, in that ground IC definitely convex to the origin. Clear? So this is one of the nature of MRSxy. মই কব বিচাৰিছো MRSxy ৰ আমাৰ টপিকটো আছিল প্ৰকৃতি, তেতিয়াহলে তাৰে এটা প্ৰকৃতি পাইছো MRSxy ডিমিনিশ হয়। So this is the one nature of MRSxy. Okay, number 2 nature হৈছে, মই 2 nature to গাই দিছো। 2 nature to হৈছে MRS remains constant. Okay, MRS what? তাৰ মানে এক হেতু গল, 2 নম্বৰ হৈছে MRSxy what? Remains constant. Okay, MRSxy remains constant. But question হৈছে when, কেতিয়া, when কেতিয়া হয়। Okay, so MRSxy remains constant হয়, হেতু এটা নেচার বা প্রকৃতি কাৰ MRSxy. Okay, but এটো কেতিয়া হয়? সদায় জানিবা MRSxy remains constant কেতিয়া হয়? যেতিয়া goods are কি হয়? Goods are perfect substitute goods হয়। perfect substitute goodsত MRS remains constant হয়। আৰু perfect substitute goodsৰ এক্সাম্পল তুমি ল'ব পাৰা tea and coffee. Okay, তাৰ মানে perfect substitute তাকে কয় যিবিলাক দ্ৰব্যই আমাৰ একেটা অভাৱে পূৰণ কৰে।
দ্যাট মিন্স তোমাৰ চাহ খাব মন গৈছে তুমি চাহ বিচাৰি পোৱা নাই তুমি চাহ হলনি কিন্তু কফি খাব পাৰা হয় না আমি কওঁ না চাহ নালাগে চাহ যেতিয়া নাই আচ্ছা কফি আছে কফি দি দিও আমাৰ একেটা আমেজ বা একেটা অভাৱেই পূৰণ হ'ব কিন্তু তোমাৰ চাহ খাব মন গৈছে তুমি তো কোল্ড ড্ৰিংকস বা সফট ড্ৰিংকস খাব নোৱাৰা হয় না নহয় সো কোল্ড ড্ৰিংকসৰ অভাৱ কোল্ড ড্ৰিংক জাতীয় দ্ৰব্যই পূৰণ কৰিব চাহৰ অভাৱ চাহ নাথাকিলে কিন্তু কফি পূৰণ কৰিব সো একেটা অভাৱ যিবিলাক দ্ৰব্য দি আমাৰ পূৰণ হয় তাকে আমি perfect substitute বুলি কওঁ ক্লিয়াৰ এই perfect substitute goodsৰ ক্ষেত্ৰত আমাৰ MRS remains কি হয় constant হয় ওকে সো MRS remains constant কনসেপ্টটো মই ডায়াগ্ৰামেটিক্যালি তে বুজাই আছো সো ডায়াগ্ৰামেটিক্যাল বুজাবৰ কাৰণে সাপোজ মই x axis y axis বনাই ললো সো x axis y axis যেতিয়া তুমি বনাই লবা এইফালে মই t লিখিলো ওকে এইফালে মই কফি লিখিলো এতিয়া তুমি ইয়াত কি কৰিবা নিৰপেক্ষ ৰেখাডাল কেন্দ্ৰৰ প্ৰতি উত্তল হয় ঠিকে ডিমিনিশিংত কিন্তু পারফেক্ট সাবস্টিটিউট বা MRS রিমেইনস কনস্ট্যান্টত স্ট্রেট লাইন হয় মনত ৰাখিবা স্ট্রেট লাইন মিন্স দিস ইজ IC নিৰপেক্ষ ৰেখা কিয় স্ট্রেট লাইন হয় কাৰণটো হৈছে ধৰি লোৱা এইফালে এটো 10 আছে এইফালে এটো মই 10 লিখিছো ইয়াক যদি তুমি দুটা কমোৱা 8 লিখা এইফালে 2 লিখিম এইফালে যদি 6 হয় এইফালে 4 হ'ব এইফালে যদি 4 হয় এইফালে 6 হ'ব মই কথাটো এটো ক'ব বিচাৰিছো from this point to this point এইখিনি হৈছে ডেল্টা y এইখিনি ডেল্টা x এইখিনি ডেল্টা y এইখিনি ডেল্টা x অকমান মোৰ হাতেৰে আকিছো সোনকালে সেইখিনি গ্যাপটো মিলা নাই বাট কনসেপ্টটো একে বুজি লবা এইখিনি যদি ডেল্টা y তেতিয়ালে 8 ৰ পৰা 6 গ্যাপ বা 10 ৰ পৰা 8 গ্যাপ 2 গ্যাপ 8 ৰ পৰা 6 গ্যাপ 2 গ্যাপ এটো 6 ৰ পৰা 4 2 গ্যাপ এটো এফালে সোয়া 2 ৰ পৰা 4 2 গ্যাপ এটো 4 ৰ পৰা 6 এফালে সোয়া 2 গ্যাপ that means মই কব বিচাৰিছো ইয়াত কনসেপ্টটো সোয়া তোমাৰ ডেল্টা y by delta x delta y by delta x delta y by delta x ওকে তিনটা ওলাইছে ইয়াত যদি তুমি ডেল্টা y সোয়া এই গ্যাপটো 2 ওলাইছে এফালে 2 এটো গ্যাপ 2/2 এটো গ্যাপ 2/2 ওকে মই এবাৰ ভালকে ৰিপিট কৰি দিছো delta y by delta x 2/2 delta y by delta x 2/2 ওকে এইফালে 8 ৰ পৰা 6 2 গ্যাপ এইফালে 2 গ্যাপ এইফালে ভাৰ্টিক্যালি 2 গ্যাপ এইফালে 2 গ্যাপ সো 2/2 2/2 সো মই তিনটা লিখি দিলো ইয়াত আমাৰ ডায়াগ্ৰামত দুটা ওলাইছে এতিয়া তুমি ডেল্টা y by delta x যেটো MRS তুমি ইয়াৰ ভ্যালুটো 2/2 কৰা 1 ওলাব এটো 1 ওলাব দ্যাট মিন্স মই কব বিচাৰিছো ডেল্টা y by delta x নাথিং বাট MRS আৰু তুমি সোয়া ইচ এন্ড এভৰি পইণ্টত MRS ৰ ভ্যালুটো ৰিমেইনস কিমান 1 মিন্স কনস্ট্যান্ট ওকে ফাইনাল ৰিপিট কৰিছো MRSxy বা প্ৰান্তিক প্ৰতিকল্পনৰ হাৰটো ৰিমেইনস কনস্ট্যান্ট অনলি অন দা গ্ৰাউন্ড হয় যেতিয়া দ্ৰব্য দুটা perfect substitutes হয় means উল্টাকে কলে in case of perfect substitute goods MRSxy remains constant and when MRSxy remains constant then definitely IC can be the straight line okay straight line বুলি কৈছো clear this is another nature of MRSxy I hope তোমালোকে বুজিছা নতুন যিসকলে চাই আছা মাজতে কৈছো সাবস্ক্ৰাইব কৰিবা আৰু ডেফিনেটলি বস্তুখিনি গ্ৰেজুৱেলি চাবা okay so let's go the next topic so number 2 মই কলো অলৰেডি দুটা কথা কলো MRSxy diminish যত IC উত্তল হয় কেন্দ্ৰৰ প্ৰতি means convex to the origin আৰু এটা কলো MRS remains constant আৰু হেতু কলো ভ্যালু একে থাকিব যত গ্যাপ কেটা ইকুয়াল থাকিব আৰু তেতিয়া IC ডাল স্ট্রেট লাইন হয় ওকে রিমেম্বার ইট IC স্ট্রেট লাইন হয় উল্টাকে দুটা কোয়েশ্চন হয় যে IC স্ট্রেট লাইন কেতিয়া হয় যেতিয়া MRS remains constant হয় আৰু MRS remains constant কোনবিলাক দ্ৰব্যত হয় যেতিয়া দ্ৰব্য দুটা পারফেক্ট সাবস্টিটিউট হয় আৰু দ্ৰব্য দুটা পারফেক্ট সাবস্টিটিউট হলে IC ডাল কেনেকা হয় স্ট্রেট লাইন হয় তোমাৰ যেনেকা এনেকা কোয়েশ্চন মিনিং একেটাই ওলাই আছে ওকে সো দিস ইজ অ্যানাদার নেচার অফ MRSxy okay number third হৈছে MRS হ'ব পাৰে MRS হ'ব পাৰে MRS ৰ ভ্যালুটো
MRS or value to number 3 MRS or value to hobo pare 0 ইয়াত দুটা কনসেপ্ট হবো আৰু MRSxy or value to hobo pare infinity অসীম ওকে সো এই সিচুৱেচন দুটাও নেচাৰ হয় MRSxy আৰু এটো কেতিয়া হয় তাৰ কাৰণে মই লিখি লৈছো যেতিয়া গুডছ বিলাক ওকে দ্ৰব্য যেতিয়া গুডছ are complementary okay পরিপূরক দ্রব্য complementary goods এটো হয় এটা complementary goods বুলি কলে কি বুঝো complementary goods হইছে জি বিলাক দ্রব্য সেই দ্রব্য এটাতকে অধিক so more than one goods means two goods three goods যেতিয়া আমাৰ এটা বা দুটা দ্রব্য মিলি পেলাই আমাৰ এটা অভাৱ পূৰণ হয় তুমি কব পাৰা স্যাৰ কেনেকা মই কৈছো এটাকে অধিক দ্রব্য যেনেকা তুমি চা খাব মন গৈছে চা খাব মন যাওতে তুমি চা খালি পানী দি খাব পাৰিবা জানো পানীৰ লগত চাহপাত লাগিব চেনি লাগিব গাখীৰ লাগিব সো গাখীৰ চেনি চাহপাত পানী মিলি পেলাই চাহ বনিছে দেন তোমাৰ চাহৰ অভাৱ পূৰণ হৈছে উপভোগ কৰাৰ পিছত যেনেকা মই কৈ আছো এই কলম পেনটো এটো পৰিপূৰক দ্ৰব্য মই ক'ব পাৰো ওকে যদি ইয়াত মই সিয়াহি ভৰাও দ্যাট মিন্স কলমটোৰ হৈতে সিয়াহি একেলগ কৰি পেলাই আমি লিখাৰ অভাৱটো পূৰণ কৰিছো মিন্স আমাৰ অভাৱটো হৈছে লিখা আৰু লিখা অভাৱটো পূৰণ কৰিবৰ কাৰণে মই দুটা দ্ৰব্যৰ সংমিশ্ৰণ কৰিছো এটা হৈছে সিয়াহি আৰু এটা হৈছে পেন ব্ল্যাঙ্ক পেন ওকে ঠিক তেনেকা তুমি উদাহৰণ ল'ব পাৰা জোতাৰ লগত মোজা পিন্ধি পেলাই জোতা পিন্ধিছো কেতিয়াবা মোজা নোহোৱাকৈ পিন্ধো এটো বেলেগ কথা কিন্তু জোতাৰ লগত মোজা একেলগ কৰি আমি জোতা পিন্ধিছো গাড়ীৰ লগত পেট্ৰলৰ ক'ব পাৰা গাড়ী এখন পেট্ৰল নোহোৱাকৈ চলিব নোৱাৰে সো পেট্ৰল এণ্ড কাৰ গাড়ী আৰু পেট্ৰলৰ মাজৰ সম্পৰ্কটো কমপ্লিমেন্টাৰী গুডছ হয় মিন্স আমি গাড়ী বা ৰাইডিং কৰাৰ অভাৱটো পূৰণ কৰিছে দুটা বস্তু এটা বাইক বা কাৰ আৰু এটা পেট্ৰল সো কাৰ আৰু পেট্ৰল মিলি পেলাই মোৰ এটা অভাৱ পূৰণ হৈছে ওকে ঠিক তেনেকা পেনৰ লগত সিয়াহি দুটা বস্তু ইংক এণ্ড পেন মিলি পেলাই আমাৰ ৰাইটিংৰ অভাৱটো পূৰণ হৈছে ক্লিয়াৰ so that kind of goods is said to be complementary goods finally repeat কৰিছো complementary goods are that kind of goods which are fulfill our same wants okay together একেলগে কিন্তু দেই একেলগে মিলি পেলাই আমাৰ এটা অভাৱ পূৰণ হৈছে so that kind of goods is said to be complementary goods example মই লৈ লৈছো suppose কি লম পেট্ৰলে লৈ লৈছো দিয়া পেট্ৰল এণ্ড কাৰ ওকে সো এই দুটাই মিলি পেলাই আমাৰ এটা অভাৱ পূৰণ হয় হ'ব সো তেতিয়া দুইটা দ্ৰব্য আমি কমপ্লিমেন্টাৰী বা পৰিপূৰক দ্ৰব্য বুলি কম আৰু এই পৰিপূৰক দ্ৰব্যৰ ক্ষেত্ৰত MRSxy বা প্ৰান্তিক প্ৰতিকল্পনৰ হাৰৰ নেচাৰটো কেতিয়াবা 0 হয় কেতিয়াবা ইনফিনিটি হয় ওকে সো এটো আকৌ আমি ডায়াগ্ৰামত যদি দেখুৱাও চিত্ৰত তেতিয়া হলে চিত্ৰটো কেনেকা হ'ব ক্লিয়াৰ চিত্ৰটো যদি মই ড্ৰ কৰো তেতিয়া হলে এনেকা হ'ব ওকে এনেকা হ'ব মানে ধৰি লোৱা এইফালে মই লিখিলো কাৰ আৰু এইফালে মই লিখিলো পেট্ৰল ওকে কাৰ লিখিছো পেট্ৰল লিখিছো এতিয়া ইয়াত তোমাৰ আইসি কাপডাল নিৰপেক্ষ ৰেখা আঁকিছো কাৰণ MRS কনসেপ্টটো নিৰপেক্ষ ৰেখাৰ ঢাল হয় স্লোপ হয় সো দিস ইজ L shape হয় দেই মনত ৰাখিবা L shape এটো হ'ব তোমাৰ IC okay means in case of complementary goods IC is always taken a L shape curve okay so this is another nature of MRSxy উলাব কেনেকা তুমি চাবা ধৰি লোৱা এটো এটা IC ৰ পইণ্টৰ নাম দিলো A এই পয়েন্টত তুমি সাপোজ পেট্রোল 1 ইউনিট ধৰিছো ইউনিট বুলিয়ে কৈছো আৰু কাৰ 1 ইউনিট এতিয়া তুমি এনেকা যদি মুভ কৰা তেতিয়ালে A to B পয়েন্ট দিলো B পয়েন্টত পেট্রোল 1 ইউনিটৰ পৰা 2 ইউনিট হল এইটো পয়েন্টত দিলো পেট্রোল 2 ইউনিটৰ পৰা 3 ইউনিট হল মিন্স এনেকা হল আকৌ এফালে যদি যোৱা A B C এটো D দি দিও D পয়েন্টত কাৰ 2 ইউনিট E পয়েন্টত
কাৰ 3 ইউনিট হল এবাৰ এনেকা মুভমেন্ট কৰিছো হৰাইজন্টালি এবাৰ ভাৰ্টিকেলি এতিয়া কোৱেশ্চন হল তুমি যদি ইয়াত MRSxy কনসেপ্টটো উলোৱা তেতিয়া হলে প্ৰথম মই এনেকা উলাও দেন এনেকা উলাও এনেকা যদি তুমি যোৱা হৰাইজন্টালি তেতিয়া হলে দিস টু দিস মুভমেন্ট তুমি চোৱা এই পইণ্ট ভালকে চাবা এই পইণ্টত কাৰ আছে 1 ইউনিট এই পইণ্টটো কিন্তু তুমি সিধা সিধি চোৱা কাৰ কিন্তু 1 ইউনিটে আছে বাট ভাৰ্টিকেলি বাট A to B মুভমেন্টত কিন্তু পেট্রোল টু 1 ইউনিট বাঢ়িছে হয় না B to C চোৱা ই কিন্তু 1 ইউনিটে আছে চেঞ্জ হোৱা নাই কিন্তু পেট্রোল টু 2 ৰ পৰা 3 হৈছে মিন্স 1 ইউনিট কে বাঢ়ি গৈছে হয় না নহয় গোল আকৌ তুমি যদি কোৱা এনেকা নহয় ওপৰ ফালে ভাৰ্টিকেলি যাও তেতিয়া হলে দিস টু দিস মুভমেন্ট এই ফালে কিন্তু 1 ইউনিট বাঢ়িছে দিস টু দিস মুভমেন্ট 1 ইউনিট বাঢ়িছে that means vertically 1 unitor যেটো increment হৈছে this is delta y this is delta y এফালে যদি তুমি সোয়া this is delta x this is delta x okay এতিয়া মই এবাৰ এইটোৰ কনসেপ্ট বলম এবাৰ এইটো বলম ওকে এতিয়া মই ইয়াৰ পৰা এইটো কনসেপ্ট যদি তুমি সোয়া means consumer when move A to B B to C তেতিয়া হলে আমি কনসেপ্টটো পাও delta y by delta x is equal delta y সোয়া A to B 1 ইউনিট আছে A to B যদি গৈছে 1 ইউনিট আছে 1 ইউনিট মানে ইয়াৰ ইউনিটৰ চেঞ্জ হোৱা নাই মিন চেঞ্জ টু 0 কিন্তু ইয়াৰ কিন্তু A to B যাওতে 1 ইউনিট হৈছে মিন্স ফাইনালি তুমি এফালে ভ্যালু পালা কি 0 নেক্সট তুমি আকৌ যদি আৰু এটা সোয়া ইয়াৰ আৰু এটা দুটা ওলাব আকৌ যদি delta y by delta x সোয়া তেতিয়া আকৌ কিন্তু 2 ৰ পৰা 3 1 ইউনিট এটো 0 আলটিমেটলি 0 ওলাব এটো হৈ গল তোমাৰ A to B B to C কনসেপ্ট দুটা চেঞ্জ ওলাইছো আকৌ তুমি A to D D to A যদি যোৱা A to D D to C কনসেপ্টটো যদি তুমি সোয়া তেতিয়ালে ইয়াতো দুটা কনসেপ্ট হৈ আছে delta y by delta x যদি তুমি ভাৰ্টিকেলি সোয়া ইয়াত সোয়া এটো 1 ইউনিটে আছে ইয়াৰ পৰা ইয়াত যাওতে এটো 1 এ আছে ইয়াৰ পৰা ইয়াত যাওতে এটো 1 আছে মিন্স delta x ৰ চেঞ্জ কিন্তু হোৱাই নাই 1 ইউনিটে আছে মিন্স মই কো বিচাৰিছো delta y টো কিন্তু ইয়াৰ পৰা ইয়াত 1 ইউনিট বাঢ়িছে ই কিন্তু 0 আছে ফাইনালি 1/0 ইনফিনিটি আকৌ delta y by delta x কনসেপ্টটো যদি তুমি সোয়া x ৰ চেঞ্জ হোৱাই নাই 0 আছে কিন্তু এইটোৰ চেঞ্জ কিন্তু 1 ৰ পিছত আকৌ 1 হৈছে হয়নে নহয় আলটিমেটলি ইনফিনিটি মই কব বিচাৰিছো ফাইনালি when consumer moves from A to B B to C in that situation x ৰ চেঞ্জ কিন্তু 1 ইউনিট কে হৈছে y ৰ চেঞ্জ হোৱা নাই সেইকাৰণে x ৰ চেঞ্জ 1 1 কে হৈছে y ৰ চেঞ্জ হোৱা নাই কাৰণে 0/1 ফাইনালি ভ্যালু 0 আৰু তুমি যেতিয়া ভাৰ্টিকেলি মুভ কৰিছা A to D D to E তেতিয়া কিন্তু x to সোয়া একে আছে 1 ইউনিটে আছে কিন্তু y ৰ চেঞ্জটো কিন্তু হৈছে ন 1 ইউনিট কে সেইকাৰণে 1/0 লিখিছো ফাইনালি তুমি this point to this concept to 0 ওলাই আছে this concept to this point ওলাই আছে ভ্যালু ইনফিনিটি ওকে তো ফাইনালি গম পালো in case of complementary goods কারেন্টিৰ ক্ষেত্ৰত যদি সোয়া অলওয়েজ complementary goods ৰ ক্ষেত্ৰত means পৰিপূৰক দ্ৰব্যৰ ক্ষেত্ৰত নিৰপেক্ষ ৰেখাডাল means IC কাৰ্ভডাল অলওয়েজ L shape হয় ওকে and L shape IC কাৰ্ভত MRSxy value always 0 and infinity হয় always 0 and infinity হয় okay so যেটো কেনেকা হয় হেতু মই দেখুৱাইছো well I hope তোমালোকে বুজিলাস হয় না তো মই ফাইনালি কৈ আছো IC কাৰ্ভৰ নেচাৰ যদি তুমি চাব যোৱা এতিয়ালৈকে মই তিন ধৰণৰ নেচাৰ কলো ক্লিয়াৰ আৰু সেই তিনি ধৰণৰ নেচাৰৰ প্ৰথমটো কৈছো IC convex to the origin job MRSxy diminish second straight line IC it means in case of perfect substitute goods okay MRSxy remains constant third in case of complementary goods okay in case of complementary goods
means car and petrol ক্ষেত্ৰত IC is always L shape curve and in that situation MRSxy value means প্ৰান্তিক প্ৰতিকল্পনৰ হাৰ horizontally move কৰিলে হ'ব 0 vertical movement হ'ব infinity okay আৰু এটা লাষ্ট কনসেপ্ট আছে IC curve concave হৈ যায় কেতিয়াবা okay আৰু IC curve concave কেতিয়া হয় হেতু হৈছে IC curve concave হোৱাৰ কনসেপ্টটো হৈছে যেতিয়া MRSxy increase হয় MRSxy 4 নম্বৰ কনসেপ্ট MRSxy কি হ'ব increase বাঢ়া আৰু এটোৰ কাৰণে IC curveডাল concave হয় okay concave shape so this is also IC কেনেকা হয় সোয়া এটো 1 ইউনিট এটো ইমানখিনি এটো 2 ইউনিট এটো ইমানখিনি এটো 3 ইউনিট এটো ইমানখিনি হয় না নহয় তো অলপ ব্যান্ড হৈ গল এটো মই ভাল কৰি দিছো হয় না তার মানে এই চেঞ্জটো হইছে A to B B to C this is nothing but delta y this is nothing but delta x this is nothing but delta y this is nothing but delta x মই ইয়াতৰ ম্যাথমেটিক্যাল নে দেখো তুমি ইয়াতে সোয়া y or এই গ্যাপটো কম y or এই গ্যাপটো বেশি x or এই গ্যাপটো একে আছে x or এই গ্যাপটো একে আছে এতিয়া তুমি delta y by delta x delta y by delta x or ভ্যালু যদি উলাই লোৱা তেতিয়া হলে ইয়াত মই 12 লিখিলো ইয়াত 10 লিখিলো ইয়াত 8 লিখিলো ইয়াত মই 2 লিখিলো এইফালে 1 কে তেতিয়া ফাইনালি কনসেপ্ট দুটা যদি মই উলাও তেতিয়া হলে প্ৰথম উলাই আছে 10 ৰ পৰা 8 2 এইফালে 1 ভ্যালু টু 2 নেক্সট টাইম delta y by delta x ভ্যালু টু তলত 1 1 কে গ্যাপ আছে আৰু এটো 8 ৰ পৰা 2 6 ফাইনালি 6 ওকে that means মই কো বিচাৰিছো in concave shape IC curve MRS delta y by delta x MRS concept to ক্রমান্বয়ে সোয়া 2 6 বাঢ়িছে means increasing MRSxy okay in case of increasing MRSxy IC curve always concave means কেন্দ্ৰৰ প্ৰতি অবতল হয় clear so finally আমি চাৰিটা নেচাৰ পালো কাৰ MRSxy okay সেই চাৰিটা নেচাৰৰ এটা কি পালো MRSxy ৰ চাৰিটা নেচাৰ পালো মই এটা এটা লিখি দিছো MRSxy diminish হয় না নহয় হেতু পালা MRSxy diminish number 2 MRSxy remains what remains constant no next MRSxy হব পাৰে 0 and MRSxy হব পাৰে infinity number 4 MRSxy increases no increases okay clear so finally this 4 is the nature of MRSxy এবাৰ last repeat কৰি দিছো okay MRSxy nature বুলি কলে তুমি চাৰিটা বুলি কবা okay in time being কেতিয়াবা কেতিয়াবা MRS এনেকা নেচাৰ লও পাৰে that depends upon goods বিলাক কেনে ধৰণৰ and situation okay so finally কৈছো MRS ৰ প্ৰকৃতি বা নেচাৰ বুলি কলে MRSxy diminish when MRSxy diminish then IC is always convex to the origin okay when MRS remains constant then IC definitely take a straight line shape okay number third one MRSxy 0 either MRSxy infinity in that situation IC curve always takes a L-shaped curve okay finally MRSxy increases only on the ground that when IC is concave to the origins means নিৰপেক্ষ ৰেখাডাল কেন্দ্ৰৰ প্ৰতি অবতল অসমীয়াত এবাৰ গাই দিছো ক্ৰমহ্ৰাসমান যদি প্ৰান্তিক প্ৰতিকল্পনৰ হাৰ হয় তেতিয়া নিৰপেক্ষ ৰেখাডাল কেন্দ্ৰৰ প্ৰতি উত্তল হয় আৰু MRSxy যদি ভ্যালুটো ফিক্স থাকে স্থিৰ থাকে ওকে তেতিয়া IC কাৰ্ভডাল কিন্তু ৰৈখিক নহয় মানে লিনিয়াৰ কাৰ্ভ স্ট্ৰেট লাইন হয় ওকে আৰু 0 আৰু ইনফিনিটি কেতিয়া হয় যেতিয়া পরিপূরক দ্রব্য যেতিয়া নিৰপেক্ষ ৰেখাডাল L আকৃতিৰ হয় ওকে
MRSxy ইনক্ৰিজেছ কেতিয়া হয় যেতিয়া নিৰপেক্ষ ৰেখাডাল কেন্দ্ৰৰ প্ৰতি অৱতল হয় ওকে আই হোপ বুজিছা চাবা আজি এইখিনিলৈকে মই বুজালো কাৰ MRSxy ৰ প্ৰকৃতি বা নেচাৰ দ্যাট মিন্স নেচাৰ অফ marginal rate of substitution okay means প্রান্তিক প্রতিকল্পনার হাৰৰ প্রকৃতি okay ধন্যবাদ